যদিও সেইবোৰ কৰিব নাপায় তথাপি আমি মানা কৰা নাই, কাৰণ আমি জানো ৰাইজৰ যিটো ইণ্টাৰেষ্ট হৈ আছে বা অসমীয়া চিনেমা চাবৰ প্ৰতি যিটো হেঁপাহ, আমি সেইটো ক'তো কমাই দিব বিচৰা নাই। ছবিখন 19টা চিনেমা হলত 12টা ষ্টেটত ৰিলিজ কৰিবলৈ গৈ আছে, ছবি 12টা বিভিন্ন ষ্টেটত, য'ত নেকি কেতিয়াও অসমীয়া চিনেমা ৰিলিজ হোৱা নাছিলে, আহমেদাবাদ, পুনা, গুৱাহাটী, গোৱা, কলকাতা, কাইলৈৰ পৰা সবতে ৰিলিজ হ'ব। প্ৰথমতে মই অসমৰ ৰাইজলৈ ধন্যবাদ জনাইছোঁ, তেখেতসকলে যিধৰণে আমাক সঁহাৰি দিছে, যিধৰণে ওলাই আহিছে হিলডুল ভাঙি পেলাই ছবিখন চাবলৈ। মই আন্তৰিক মানে মোৰ অন্তৰৰ পৰা মই তেখেতসকলক সবকে মই ধন্যবাদ জনাইছোঁ আৰু ৰাইজক আহ্বান জনাইছোঁ তেখেতসকল আৰু ওলাই আহক, চাওক অসমীয়া ছবি ইণ্ডাষ্ট্ৰীটো এতিয়া বহুত আগবাঢ়ি আছে আৰু আগবাঢ়িব যিধৰণে আমি কাম কৰি গৈ আছোঁ। আপোনালোকৰ সঁহাৰি যদি এইধৰণে আমি সঁহাৰি পাওঁ, ছবি সঁচাকৈ ছবি বুলি নহয় এজ এ ইণ্ডাষ্ট্ৰী, অসমীয়া ছবি ইণ্ডাষ্ট্ৰীক আমি বহুত আগবঢ়াই লৈ যাব পাৰিম। মই খুব গৌৰৱান্বিত আজি যে কাইলৈ আমাৰ ছবিখন 19টা চিনেমা হলত 12টা ষ্টেটত ৰিলিজ কৰিবলৈ গৈ আছে, ছবি 12টা বিভিন্ন ষ্টেটত, য'ত নেকি কেতিয়াও অসমীয়া চিনেমা ৰিলিজ হোৱা নাছিলে, আহমেদাবাদ, পুনা, গুৱাহাটী, গোৱা, কলকাতা, কাইলৈৰ পৰা সবতে ৰিলিজ হ'ব, দিল্লী, বেংগালোৰ, হায়দৰাবাদ, চেন্নাই, ইতিমধ্যে এইকেইটা জেগাত হাউচফুল চলি আছে আপোনালোকে জানে। এই 19টা চিনেমা হলত প্ৰায় 40টা শ্ব' হ'ব, লগতে আমি যেতিয়া ছবি আৰম্ভ কৰিছিলোঁ, ইয়াত ৰিলিজ কৰিছিলোঁ শুকুৰবাৰে, আমাৰ আমি সপ্তাহটোৰ কাৰণে 700 শ্ব' পাইছিলোঁ, অথচ এই 700 শ্ব'টো বাঢ়ি পেলাই এই সপ্তাহটো আজি লাষ্ট ডে বৃহস্পতিবাৰে, আজি আমাৰ 1014 শ্ব'ত আমি শেষ কৰিলোঁ। আৰু মই খুব আনন্দিত আপোনালোকক ক'বলৈ যে অহা সপ্তাহৰ কাৰণে আমি অলৰেডি বুক কৰিলোঁ হ'ল, অহা সপ্তাহত 1400তকৈ অতিক্ৰম কৰিব শ্ব', 1400তকৈ বেছি শ্ব' হ'ব। ইতিমধ্যে প্ৰত্যেক শ্ব' হাউচফুল হৈ আছে, অকণমান আপোনালোকে হয়তো গম পাইছে শিৱসাগৰত বা বিভিন্ন ঠাইত প্লাষ্টিকৰ চকী লগাই দিব লগা হৈছে মাল্টিপ্লেক্সত, যদিও সেইবোৰ কৰিব নাপায় তথাপি আমি মানা কৰা নাই, কাৰণ আমি জানো ৰাইজৰ যিটো ইণ্টাৰেষ্ট হৈ আছে বা অসমীয়া চিনেমা চাবৰ প্ৰতি যিটো হেঁপাহ, আমি সেইটো ক'তো কমাই দিব বিচৰা নাই, সেই হেঁপাহটো থাকিব লাগে আৰু যিধৰণে আমাক সঁহাৰি দিছে সেইধৰণে বাকী চবকে দিব লাগে। লগতে অহাকালি আমি যেতিয়া বাহিৰত ৰিলিজ কৰিম ছবিখন, ছবিখনত আমি ছাবটাইটেল দি পেলাই ৰিলিজ কৰিব ওলাইছোঁ, কাৰণ বিভিন্ন জাতিৰ মানুহ মানে হিন্দী স্পিকিং মানুহ, চাউথৰ মানুহ, তেখেতসকলেও বিচাৰিছে আমাক যে ছাবটাইটেলছটো দিলে তেখেতসকলেও বুজি পাব ছবিখন, গতিকে সেইটো এটা খুব ভাল লক্ষণ আমাৰ যে কাইলৈ আমি ছাবটাইটেল দি পেলাই তাত ৰিলিজ কৰিম। ইতিমধ্যে অষ্ট্ৰেলিয়া, কেনেডা, ইউ এছ, আপোনাৰ ডুবাই, ওমান, চবৰ পৰা ৰিকুৱেষ্ট আহিছে আমাৰ তাত তাত ৰিলিজ কৰিবলৈ। তেখেতসকলে পইচা দিবলৈ ৰেডি হৈছে, যে হলত যিটো খৰচ হ'ব চব দিবলৈ তেখেতসকলে ৰেডি, কিন্তু চিনেমাখন আমাক দেখুৱাওক, কাৰণ অসমৰ পৰা খবৰবিলাক পাইছে তেখেতসকলে, গতিকে তেখেতসকলক মই আহ্বান জনাইছোঁ অকণমান ৰখিব লাগিব, কাৰণ আমি ইতিমধ্যে বম্বেত মই আলোচনা কৰি আছোঁ ডিষ্ট্ৰিবিউটৰৰ লগত, যিবোৰ ডিষ্ট্ৰিবিউটাৰে ৱৰ্ল্ড ৱাইড ৰিলিজ কৰে তেখেতসকলৰ লগত মই কথা পাতি আছোঁ, আলোচনা কৰি আছোঁ, যদি আমাৰ কাৰণে ভায়েবল হয়, টকা পইচাৰ কথা থাকে, যদি ভায়েবল হয় আমি নিশ্চয় বিদেশতো আমি এই প্ৰত্যেকটা কাণ্ট্ৰিত য'ত য'ত আমাক ৰিকুৱেষ্ট কৰিছে, হয় আসাম এছ'চিয়েশ্যন আছে চব জেগাতে, সেই এছ'চিয়েশ্যনবিলাকৰ পৰা আমাক ৰিকুৱেষ্ট কৰিছে, কিন্তু আমি সেইবোৰ ঠাইতো বিদেশতো আমি এইখন চিনেমা আমি ৰিলিজ কৰিবলৈ চেষ্টা কৰিম। ইতিমধ্যে